মুস্তফা কামাল আজহারি এটা সুনামি হয়। যদি কোনো ব্যক্তিয়ে দাঢ়ি নাৰাখে তেওঁ নৰকত যায়। গোটেই পৃথিৱীৰ মোল্লাসকল আৰু যিবিলাক মোল্লা মৰি গৈছে সেইবোৰ যদি কবৰৰ পৰা উঠি আহে তথাপিও এই কথা প্ৰমাণ কৰিব নোৱাৰে। অসমৰ মুছলমান সমাজত এফালে মই থিয় হৈ আছো, আনফালে মোল্লাসকল থিয় হৈ আছে, আৰু মই সদায় ইছলামক সহজ কৰিব চেষ্টা কৰিছো। মই অসমৰ 98% সেই লোকসকলক জাহান্নামৰ পৰা বচাবৰ চেষ্টা কৰি আছো। তেওঁলোকে কিয় তোমালোকে ইমান বিৰোধিতা কৰিলা, কিয় মোক অপমান কৰিলা, ইয়াৰ উত্তৰ মোক লাগিব।